দেখিছা দুয়োৰে মৰম তোমাৰ ভণ্টি কিন্তু লাকি দেই আকাশক পাইছে হয় বল ডিষ্টার্ব নকৰ বলা आस्था बा मैं सुरबा आस्था आस्था से लाजे लगी से बाए की बा भाभीले भवाय नासिलु एने कोई जे एदिन तुर घर ले मिटिर होय आहिम মই কেতিয়াও ভবাই নাছিলো বহুত কথা নভবাকৈ হয় অঁ বৰ সুখ পাইছো বুইছ সঁচাকৈ বৰ সুখ পাইছো মোৰ ভাগিনজনীৰ যে এনেকুৱা এখন ঘৰৰ বোৱাৰী হোৱাৰ সৌভাগ্য হৈছে সৰুৰে পৰাই তাই বৰ মানসিকভাৱে কষ্ট পাইছে ভগৱানে যেন তাইৰ ভাগ্যখন সুখেৰে উপচাই দিয়ে ঠিকেই সকলো ভাগ্যৰে খেল কি ঠিক আরোহীর ভাগ্যরে এইখন ঘর আন এখন ভাগ্যর দুয়ার খোল খায় হ্যাঁ হেৰি আমার আকাশ দেখা নাই যে আকাশ কত খুড়া আহিলে আহিলো হে ভাল আপনি ভাল ভাল হেৰা শুনা এতিয়ার পা তুমি মোক খুড়া নহয় মামা বুলি মাতিবা মামা এটাই ভাগিন যোৱাই পাইছো মামা বুলি মাতিলে ভাল লাগিব দিয়াচোন হ'ব মামাই কোন আৰু হেৰি নহয় এই আৰোহী আৰু মেঘনা কোন আছে অ বৌ আহিলে অ মেঘনা আহাচোন আহা এই মোনাটো ভিতৰলৈ লৈ যোৱাচোন মানে লক্ষীয়ে তোমালোকলৈ লাড়ু পিঠা আৰু বহুত কিবা কিবি বনাই পঠাইছে তোমালোকে খাই বৰ ভাল পাবা লৈ যোৱা আহা লাড়ু পিঠা এতিয়া এইবোৰ কোনে খাব আমি সকলো সময়তে এইবোৰ নাখাওঁ আৰু খায়ো ভাল নাপাওঁ নহয় মানে মামা হা মোনাখন মোক দিয়ক মই খাম থেংক ইউ মই এনেও দোকানত বনোৱা বস্তুতকৈ ঘৰত বনোৱা বস্তু খাই বেছি ভাল পাওঁ কাৰণ ইয়াত বহুত মৰমো থাকেতো আৰু বৌ দোকানতকৈ বহুত হাইজিনিকো হয় বোৱাৰী মাৰক মাতি দি আছো ঈশ্বৰহঁত যে আহিছে তেওঁ চাগে গমেই নাপায় অঁ মাতি আছো বৌ এক মিনিট এইখিনি লোৱা আৰু ভালকৈ যত্নকৈ থবা অকে শ্যৰ বাইদেউ তুমি ইমান চিন্তা কৰিব নালাগে আৰোহী তোমাৰ ৱাইফ যেতিয়া তুমি যেতিয়াই মন যায় তেতিয়াই এইবোৰ খাবলৈ পাবা আৰোহীয়ে তোমাক বনাই দিব নহয়নে নহয় বা তই বুজি পোৱা নাই আকাশে মোক একো বেয়াকৈ কোৱা নাই কিন্তু কিন্তু কি পতি পত্নীৰ মাজত থাকিবলগীয়া সম্পৰ্ক আমাৰ মাজত নাই তেওঁ মোৰ পৰা আঁতৰি থাকে বা মই বুজিয়ে পোৱা নাই মোৰ ক'ত কি ভুল হৈ গ'ল আৰোহী তোৰ একো ভুল হোৱা নাই একো ভুলেই কৰা নাই তই কিন্তু কেতিয়াবা কেতিয়াবা সম্পৰ্ক এটা গাঢ় হোৱাত
অলপ সময় লাগে, সময় লাগে বুঝো। কিন্তু আকাশৰ চকুত মই মোৰ বাবে আগতে থকা মৰম এতিয়া বিচাৰি পোৱা নাই। তেওঁ যেন মোক আওকাণ কৰিব বিচাৰিছে বা কিবা কথাত বিয়াৰ দিনা সেই মানুহজন মোৰ দেউতা বুলি গম পোৱাৰ পিছত আকাশে বাৰু লাজ পাইছে নেকি? আকাশ আহা। তোমাক দেখাই নাই বা, তোমালোকে কথা পাতা, মই পাকঘৰলৈ যাওঁ। শুনিছো মই এইবোৰ। কি শুনিলা? তুমি হেনো আৰোহীক এতিয়াও পত্নী হিচাপে গ্ৰহণ কৰিব পৰা নাই? কিয় কৰি আছা এনেকুৱা আকাশ? বায়ে গাখীৰ খাব নে চৰবত খাব সুধিবলৈকে পাহৰিলো। তুমি সঁচাকৈ নাজানা আস্থা? নাজানো। তুমি সঁচাকৈ নাজানা মই এনেকুৱা কিয় কৰিছো, কাৰ কাৰণে কৰিছো? ইমপ্রেস কৰিবলৈ কৰিছে সেইটো আৰু ভাল নাপায়। মানুহৰ আগত মোক লাজ দিয়ে, মোক মেঘ নাক কি হল? খঙত থকা যেন লাগিছে। মোৰটো গৰম হৈ আছে, মোৰ গৰম কৰিব নালাগে। খং নামেই চণ্ডাল। খঙত মানুহে যিকোনো কাম কৰিবলৈ নিজৰ চিন্তা শক্তি হেৰুৱাই পেলায়। আৰু তুমি, তুমিতো এইখিনি সময়ত আৰু বেছি ঠাণ্ডা মগজেৰে কাম কৰিব লাগিব, তেতিয়াহে তুমি শত্ৰুৰ ওপৰত জয় লাভ কৰিব পাৰিবা। ঠিকেই কৈছে আপুনি, মই এতিয়া যি কৰিম সকলোৱে ভয় কৰিব লাগিব। খুৰী, অলপ আগতে মই আকাশ আৰু আৰোহীৰ যিটো দৃশ্য দেখি আহিছো, মোৰটো টেনশ্যনেই হৈ গৈছে। মানে মানে এটা ৰাতিৰ ভিতৰতে দুয়োটাৰে মাজত সকলো ঠিক হৈ গ'লনে? হ'বই নোৱাৰে। নহয় খুৰী, আকাশ আৰু আৰোহীৰ যি ৰোমেন্স দেখি আহিছো, নিশ্চয় আৰোহীয়ে আকাশৰ ওপৰত যাদু কৰিছে। তাইৰ মিঠা কথাই আকাশক এট্ৰেক্ট কৰিছে। তুমি এই যাদু আঁতৰাব লাগিব। দৰকাৰ হ'লে মই তোমাক সহায় কৰিম। আৰোহীৰ যাদুতকৈও শক্তিশালী যাদুৰ ব্যৱহাৰ কৰিম। মানে
माने कोला जादू। मैं कालीराम साधक कई सिंहत दुयोटे एर तुमक सहयोग कारण घर आटक आपन मोर तुम कोला जादू ना ना मैं सब विश्वास नक और व्यवहारो नक मैं जी करीम मगजुरे करीम ठीक आसे बारु हब तथापिओ जदि केतियाबा दरकार पड़े मोक जनाबा ओके श्योर आहो जानिबो पारे एक्चुअली पहरी जब पारे कारण पहरा तो तुम्हें बहुत भाग है ने किनु की जाना मूर तो दायित्व बने तुमक मन पेल दिबले सो लेट मी रिमाइंड यू मूक शपथ दी तुम भंटीक बिया पातिबले बाध्य कराइसिला तुमी किंतु मोर मन तुम थका मरम तुम मुझी पेल ना आन कने मैं तुमक भल पाई भल पा और सदा भल पा थी और कि जाना तुम मोर मजद डाँगर पार्थक्य यू जे तुम तुम भंटिर कारण मोर प्रेम विसर्जन दी पा कि मैं आकाश अबुज नहबा तुम आकाश अग्निक साक्षी को तुम आरोहिक बिया पाती आनीसा तारत अन्या नकबा मैं तुम अतीत किंतु आरोही तुम बर्तमान तुम भविष्य सको गए तक तुम मरम दूर नाराखिबा मैं ये कि शुनीस आकाशे मोक अंतरे ग्रहण करा ना अंतरे बे भल पाए पहरी जो आकाश प्लीज आरोहिक आकुआली लुआ प्रेम जानो तेन अवस्था प्रेम के है तो मैं नजान किंतु इमान खिनि जानो जेहेतु मोर मन है कुनो कंप्यूटर नहय जो जी मन गल एंट्री करिला और जेतिया मन गल डिलीट कर दिला क्यों तुम तो सको जाना तार पिछतो मोर अवस्था तो बुझे तुम एबारो चेस्ा नक आस्था मोर मात्र एटा भूल कारण तुम मोक इमान डांगर शास्ति दिला जी शास्ति सके आज भूल हबते तुम भंटी भुगी आ आकाश प्लीज तेनेकुवा नकरिबा
আৰোহীয়ে যদি গম পায় তাই বহুত দুখ পাব। আরোহী আরোহী আরোহী।